নমস্কাৰ আজি মই পুনৰ আপোনালোকৰ কাৰণে এটা জবৰ নটিফিকেশ্যন লৈছোঁ আৰু যিকেইটা পোষ্ট ওলাইছে এই পোষ্টকেইটাৰ কাৰণে আপুনি এপ্লাই কৰিবলৈ কেৱল 8 পাছ হ'লে আপুনি এপ্লাই কৰিব পাৰিব আৰু যিটো নটিফিকেশ্যন আহিছে এই নটিফিকেশ্যনটো নলবাৰী ডিষ্ট্ৰিক্টৰ পৰা আহিছে নলবাৰীত যিখন ডিষ্ট্ৰিক্ট কোৰ্ট আছে সেই কোৰ্টৰ পৰা আহিছে তো ইয়াত যিটো প্ৰথম পদ মুকলি হৈছে প্ৰথম পদটো হৈছে যে পিয়ন আৰু টোটেল পোষ্ট আছে 6টা তো কেটেগৰী ৱাইজ আনৰিজাৰ্ভত আছে 4টা OBC MOBC কাৰণে আছে 2টা আৰু ইয়াৰ যিটো দৰমহা 12,000 পৰা 37,500 টকালৈকে হ'ব লগতে ইয়াৰ গেট পে আছে 3,900 টকা আৰু 2 নম্বৰ পোষ্ট আছে যে ড্ৰাইভাৰৰ টোটেল পোষ্ট আছে এটা এইটো কেৱল আনৰিজাৰ্ভৰ কাৰণে হয় আৰু এই যিটো এটা আনৰিজাৰ্ভৰ কাৰণে আছে এইটো হৈছে আপোনাৰ পাৰ্মানেণ্ট জব হয় তো ইয়াৰ যিটো দৰমহা 14,000 পৰা 49,000 হ'ব আৰু ইয়াৰ যিটো গেট পে 5,200 টকা হ'ব তাৰপৰা আৰু এটা ওলাইছে যে ড্ৰাইভাৰ তো এইটো আপোনাৰ কণ্ট্ৰেক্ট বেচিছত হ'ব ইয়াৰ যিটো দৰমহাটো ফিক্স হ'ব আৰু দৰমহাটো 15,000 হ'ব লগতে ইয়াৰ এটা পষ্টে আছে যিটো আনৰিজাৰ্ভৰ কাৰণে হয় তাৰপাছত ইয়াৰ যিটো কোৱালিফিকেশ্যন এতিয়া মই কৈছিলোঁ যে 8 পাছ হ'ব তো পিয়নৰ কাৰণে যিটো কোৱালিফিকেশ্যন মিনিমাম আপুনি 8 পাছ কৰা হ'লে হ'ব তো তাতকৈ বেছি যদি আপুনি পাছ কৰা হয় ক্লাছ 10 পাছ 12 পাছ তেতিয়াহ'লে আপুনি ইয়াত এপ্লাই কৰিব পাৰিব ইয়াত কৈছে যে এণ্ড দ'জ হু হেভ পাছ SSLC অৰ এবভ শ্বেল বি তো এপ্লাই তো আপুনি SSLC পাছ কৰা হ'লেও এপ্লাই কৰিব পাৰিব মুঠতে মিনিমাম 8 পাছ কৰা হ'লে আপুনি এপ্লাই কৰিব পাৰিব তাৰপাছত যিটো ড্ৰাইভাৰৰ কাৰণে ড্ৰাইভাৰৰ ছেম কোৱালিফিকেশ্যন একেই মিনিমাম 8 পাছ কৰা হ'লে আপুনি এপ্লাই কৰিব পাৰিব লগতে আপুনি SSLC আৰু HS পাছ কৰিলেও আপুনি এপ্লাই কৰিব পাৰিব কিন্তু ইয়াত যিটো ড্ৰাইভাৰ ইয়াত আপোনাৰ মাষ্ট বি এখন ড্ৰাইভিং লাইচেঞ্চ LMV আৰু 4 হুইলাৰো থাকিব লাগিব তো 5 বছৰ আপোনাৰ এখন এক্সপিৰিয়েঞ্চ ড্ৰাইভিং লাইচেঞ্চৰ এক্সপিৰিয়েঞ্চ এখন থাকিব লাগিব তো সেইখিনি ইয়াত বিচাৰিছে তো আৰু ইয়াৰ যিটো চিলেকশ্যন প্ৰচেছটো মই কৈ দিছোঁ প্ৰথমতে হ'ব আপোনালোকৰ যিটো পিয়নৰ কাৰণে প্ৰথম হ'ব ৰিটেন টেষ্ট যদি ৰিটেন টেষ্ট 50 মাৰ্কৰ আহিব আৰু প্ৰতিটো 1 নম্বৰ অপশ্যনেল কুৱেশ্যন হ'ব অৰ্থাৎ প্ৰতিটো 1 মাৰ্ক হ'ব আৰু যদিহে আপুনি ৰিটেন টেষ্টত যদি ভাল কৰে তেতিয়াহ'লে আপোনাক ভাইভাৰ কাৰণে মাতিব আৰু ভাইভা 20 মাৰ্কৰ হ'ব যদি আপুনি ভাইভাত যদি ক্লিয়াৰ কৰে তেতিয়াহ'লে আপুনি পষ্টটোত পাব নেক্সট আহিলে যে যিটো ড্ৰাইভাৰৰ কাৰণে প্ৰথম আপোনাক মাতিব স্কেনিঙৰ কাৰণে মাতিব স্কেনিং টেষ্টৰ কাৰণে মাতিব যদি স্কেনিং টেষ্টত যদি আপোনাৰ ভাল হয় তেতিয়াহ'লে আপোনাক ড্ৰাইভিং টেষ্টৰ কাৰণে মাতিব 25 মাৰ্কছ তো স্কেনিং টেষ্টটো 25 মাৰ্কছ আৰু যেতিয়া আপুনি ড্ৰাইভিং টেষ্টটো যেতিয়া কমপ্লিট কৰিব তাৰপিছত আপোনাক ভাইভাৰ কাৰণে মাতিব অৰ্থাৎ অৰেলৰ কাৰণে মাতিব যদি আপুনি অৰেলত যদি আপুনি কমপ্লিট হৈ যায় অৰেলটো যদি আপোনাৰ ক্লিয়াৰ হয় তেতিয়াহ'লে আপুনি এই ড্ৰাইভাৰৰ পষ্টটোত আপুনি চাকৰিটো পাব আৰু ইয়াৰ যিটো বয়সৰ সময়সীমা কৈ দিছোঁ 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত আপুনি হ'লে এপ্লাই কৰিব পাৰিব লগতে এজ ৰিলেক্সেশ্যন আপোনাৰ OBC MOBCৰ কাৰণে 3 বছৰ এজ ৰিলেক্সেশ্যন পাব আৰু আনৰিজাৰ্ভৰ কাৰণেতো ইয়াততো আনৰিজাৰ্ভটো জেনেৰেলৰ কাৰণেতো ৰিলেক্সেশ্যন নাই গতিকে জেনেৰেলখিনিয়ে ৰিলেক্সেশ্যন নাপায় কিন্তু OBC আৰু MOBCয়ে 3 বছৰ এজ ৰিলেক্সেশ্যন পাব আৰু এপ্লাই আপুনি কেনেকৈ কৰিব আচলতে আপোনাৰ যিখিনি ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখিনি আপুনি ছেল্ফ এটেষ্টেড কৰি তো স্কেনিং কৰি এটা ছিংগল PDF বনাই কেনেকৈ বনাই মোৰ ডেছক্ৰিপশ্যনত মই ভিডিঅ'ৰ লিংকটো দি দিছোঁ তাত গৈ আপুনি কেনেকৈ বনাই আপুনি নিজে এবাৰ চেক কৰি ল'ব আৰু সেইখিনি আপুনি ডকুমেণ্টছখিনি ছেল্ফ এটেষ্টেড কৰি আপুনি স্কেনিং কৰি ছিংগল PDF বনাই ইয়াত যিটো ইমেইল আছে recruitment.dsjnalbari@gmail.com তাত আপুনি সেই যিটো আপোনাৰ ছিংগল PDFটো আপুনি 30 তাৰিখ 6 মাহৰ আগত আপুনি পঠিয়াব লাগিব আৰু সেইটো যেতিয়া সিহঁতে চেক কৰিব তো আপোনাৰ যদি সকলো ঠিকে থাকে তেতিয়াহ'লে আপোনাক ৰিটাৰ্ণৰ কাৰণে মাতিব আৰু বা যদিহে ড্ৰাইভাৰ পষ্টৰ কাৰণে প্ৰথমতে স্কেনিং টেষ্টৰ কাৰণে মাতিব তো আৰু ইয়াৰ যিখন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্ম সেই ফৰ্মখন আপুনি মই মোৰ ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপুনি এই যিখন ফৰ্ম আছে এই ফৰ্মখন আপুনি ডাউনলোড কৰি
প্ৰিণ্ট আউট উলিয়াই আপুনি এখন ফিল আপ কৰি ইয়াত ফটো লগাই পাছপোৰ্ট সাইজ ফটো লগাই আপুনি তাত ছিগনেচাৰ কৰি বাকি যিখিনি কৰিব লাগে আপুনি সেইখিনি কৰি সেই ইমেইলটোত আপুনি পঠিয়াই দিলেই হ'ব। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই। গতিকে ধন্যবাদ। আৰু যদি এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু এই চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ৰাখি দিব, যাতে মই এনেকুৱা জবৰ নটিফিকেশ্যনৰ ভিডিঅ' যেতিয়া মই এই চেনেলটোৰ মাধ্যমেৰে মই আপলোড দিম তেতিয়াহ'লে আপুনি পোনপটীয়াকৈ পায়। গতিকে ধন্যবাদ। জয় আই অসম।